চুকুমুনু চকু আমি কাৰ কাৰণে ৰৈ আছোঁ ধুনীয়া হাৱা মাৰিছে ন আমি কাৰ কাৰণে ৰৈ আছোঁ চকু আমি কাৰ কাৰণে ৱেইট কৰি আছোঁ কৈ দিয়া আকৌ কাৰ কাৰণে ৱেইট কৰি আছোঁ কৈ দিয়া কাৰ কাৰণে ৱেইট কৰি আছা কৈ দিয়া আকৌ বদমাছ কেনেকা মই চকুমুনুটো চকু আমি কাৰ কাৰণে ৰৈ আছোঁ মুখত বহি আছোঁ যে দুইটা পদূলিমুখত কেলৈ তোমাক কোন আহিব কৈ দিয়া কোন আহিব কৈ দিয়া নোহোৱাকৈ তুমি থাকিবই না বদমাছ আমাৰ ধুনীয়া নহয় দেখিবলৈ লাগে কি শুনিছা নৱবী আছিলে জানো হ'ব